নমস্কাৰ মই উৎপল এফালে চুবুৰীয়া ৰাজ্যক মাটি প্ৰদান আৰু আনফালে খিলঞ্জীয়াক উচ্ছেদ অভিযান এফালে বিলপুতি মন্ত্ৰীৰ পথ নিৰ্মাণ আৰু আনফালে বিল দখলৰ অভিযোগত খিলঞ্জীয়াক উচ্ছেদ অভিযান অৱশেষত হাৰ মানিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সংবাদ মাধ্যম আৰু ৰাইজৰ প্ৰতিবাদৰ ওচৰত হাৰ মানি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে উচ্ছেদ চলাবলৈ বাধ্য হ'ল শিলহাকু বিল দখল কৰি থকা বদৰুদ্দিন আজমলৰ মাটিত দি ক্ৰছ কাৰেণ্টে কেইবাবাৰো শিলহাকুৰ বিলৰ পাৰত চৰজমিন তদন্ত চলাই ফিটাৰে জুখি মাখি প্ৰমাণ কৰি দেখুৱাইছিল যে শিলহাকুৰ বিলৰ 100 মিটাৰৰ ভিতৰত কোন প্ৰভাৱশালী ব্যক্তিৰ কি কি সম্পত্তি আছে কিন্তু এইসমূহ সম্পত্তিত হাত দিবলৈ সাহস কৰা নাছিল হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সাধাৰণ মানুহৰ ঘৰত বাৰে বাৰে প্ৰশাসনৰ বুলডজাৰ চলোৱা প্ৰশাসন ৰৈ গৈছিল পুঁজিপতিৰ বৃহৎ বৃহৎ অট্টালিকা বৃহৎ বৃহৎ দেৱালৰ সন্মুখত কিন্তু উচ্চৰিত ৰাইজ আৰু সংবাদ মাধ্যমৰ নেৰা নেপেৰা প্ৰশ্নৰ ওচৰত হাৰ মানি অৱশেষত বদৰুদ্দিন আজমলৰ মাটিত হাত দিলে প্ৰশাসনে কিন্তু কি হ'ব বুন্দাজান বিলপুতি অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যাবলৈ নিৰ্মাণ কৰা পথৰ কি শাস্তি হ'ব জয়ন্ত মল্ল বৰুৱাৰ তাত চকু পৰিবনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এয়া চাওক দি ক্ৰছ কাৰেণ্টৰ চৰজমিন তদন্তই উদঙাই দিছিল শিলহাকু বিলৰ পৰা মাত্ৰ 54 মিটাৰ দূৰত্বত এয়া বদৰুদ্দিন আজমলে নিৰ্মাণ কৰা দেৱাল দেৱালৰ ভিতৰত এয়া বদৰুদ্দিন আজমলৰ বিশাল পৰিমাণৰ ভূমি কিন্তু আজমলৰ এই ভূমিত ইমান দিনে বুলডজাৰ চলাবলৈ সাহস কৰা নাছিল চৰকাৰে আজি হিমন্ত বিশ্ব শৰ্মাই প্ৰশাসনক ব্যৱস্থা ল'বলৈ দিয়া আন কেইটামান সম্পত্তি হৈছে শিলহাকুৰ বিলৰ পাৰতে থকা বিতৰ্কিত ব্যৱসায়ী হিমত সিংকাৰ সুবিশাল অট্টালিকা বিলৰ পৰা মাত্ৰ 15 মিটাৰৰো কম দূৰত্বত শিৰ ওখ কৰি ইমান দিনে থিয় হৈ আছিল হিমত সিংকাৰ এই সুবিশাল অট্টালিকা কিন্তু ইমান দিনে সৰু সৰু মানুহৰ জুপুৰিত চকু পৰা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ চকু পৰা নাছিল এই অট্টালিকাটোত শিলহাকু বিলৰ পৰা 100 মিটাৰ ব্যাসাৰ্ধৰ ভিতৰত থকা প্ৰতিটো পৰিয়ালৰ ঘৰত চলোৱা হৈছে বুলডজাৰ বিগত বৰ্ষৰ মাৰ্চ মাহতো চলিছিল প্ৰশাসনৰ বুলডজাৰ কিন্তু এই বিলৰ পৰা মাত্ৰ 7 মিটাৰ দূৰত্বত সদম্ভে থিয় হৈ আছে বিলাসী হোটেল জিঞ্জাৰ তাত চকু পৰা নাছিল হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নেতা আৰু ব্যৱসায়ীৰ পদূলিত ৰৈ যায় চৰকাৰৰ বুলডজাৰ এইবাৰ চাওক আন এটা দৃশ্য এইখন বুন্দাজান বিল বুন্দাজান বিলপুতি নিৰ্মাণ কৰি থকা হৈছে এটা পথ আপুনি জানি আচৰিত হ'ব যে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা বাট চমু কৰিবৰ বাবেই বুন্দাজান বিলপুতি এই পথ নিৰ্মাণ কৰি থকা হৈছে বিগত বৰ্ষত শিলহাকু বিলৰ উচ্ছেদৰ সময়তে অভিযোগ উত্থাপন হৈছিল যে একমাত্ৰ জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যাবৰ বাবেই বুন্দাজান বিলপুতি এই পথটো নিৰ্মাণ কৰি থকা হৈছে প্ৰদেশ কংগ্ৰেছৰ এটা প্ৰতিনিধি দল পথটোত উপস্থিত হৈ গুৱাহাটী জলাশয় সুৰক্ষা আৰু সংৰক্ষণ আইনৰ উলংঘন কৰি জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ পথ নিৰ্মাণ কৰি থকাৰ অভিযোগ উত্থাপন কৰিছিল সেই বুন্দাজান পুতিয়ে দ্ৰুতগতিৰে পথ নিৰ্মাণ কৰি থকাৰ দৃশ্য এয়া বুন্দাজান পোনপটীয়াকৈ সংলগ্ন হৈ আছে শিলহাকু বিলৰ সৈতে বুন্দাজানৰ মাজেৰে খানাপাৰা নাৰেংগী পাঞ্জাবাৰী হাতগাঁও আদি অঞ্চলৰ পানী ব্ৰহ্মপুত্ৰলৈ ওলাই যায় প্ৰয়াত সাংবাদিক হোমেন বৰগোহাঁই আৰু শিক্ষাবিদ নিৰ্মল চৌধুৰীয়ে কৰা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ ভিত্তিতেই বুন্দাজানক 2010 চনত সামৰি লোৱা হৈছিল গুৱাহাটী জলাশয় সুৰক্ষা আৰু সংৰক্ষণ আইন 2008ৰ অধীনত আৰু হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালতেই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভুলুণ্ঠিত কৰিছে এই আইন একমাত্ৰ জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা অহাৰ পথ চমু কৰিবৰ বাবেই পুতি পেলোৱা হৈছে বিলৰ এটা অংশ দি ক্ৰছ কাৰেণ্টৰ কেমেৰাত বন্দী হোৱা বুন্দাজানৰ এই দৃশ্য ভালদৰে মন কৰক কিদৰে বুন্দাজান পুতি নিৰ্মাণ কৰি থকা হৈছে পথ এয়া নাৰেংগীৰ বীৰকুচি অঞ্চল এই বীৰকুচিতে আছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ গুগল মেপৰ তথ্য অনুসৰি তেওঁৰ বাসগৃহলৈ যোৱা পথটোৰ নামকৰণ কৰা হৈছে প্ৰয়াত পিতৃ কৈলাশ মল্ল বৰুৱাৰ নামেৰে আছাম কাৰ্বনেৰে সমীপৰে সোমাই গ'লে পোৱা যাব জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ বাসগৃহটোৰ নামাকৰণ কৰা হৈছে কৈলাশ হিচাপে হাউচিং নং 17 এয়া হৈছে মন্ত্ৰী জয়ন্ত মল্লৰ প্ৰসাদোপম বাসগৃহৰ দৃশ্য নাৰেংগী চন্দ্ৰপুৰ পথৰ পৰা জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ দূৰত্ব হ'ব প্ৰায় 2 কিলোমিটাৰ কিন্তু সেইখিনি বাট অতিক্ৰম কৰাটো যেন মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিবগৰাকীৰ বাবে কষ্টসাধ্য কথা সেইবাবে এইবাৰ জলাশয় পুতি জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ যোৱা পথ নিৰ্মাণৰ কাম হাতত লোৱা হৈছে এই পথটো নিৰ্মাণ হৈ উঠিলে নাৰেংগী চন্দ্ৰপুৰ পথৰ পৰা জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ পথৰ দূৰত্ব প্ৰায় 300 মিটাৰলৈ হ্ৰাস পাব এয়া ছেটেলাইট ইমেজ আপোনালোকে স্ক্ৰীণত দেখি আছে নাৰেংগী বীৰকুচি অঞ্চলৰ ছেটেলাইট দৃশ্য এয়া সংগ্ৰহ কৰা হৈছে গুগল আৰ্থৰ পৰা এয়া হৈছে নাৰেংগী চন্দ্ৰপুৰ সংযোগী পথ যদি আপুনি নাৰেংগীৰ পৰা চন্দ্ৰপুৰ অভিমুখে গৈ থাকে তেনেহ'লে পথৰ সোঁফালৰ এই পথটোৰে সোমাই গ'লে পাব জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ ছেটেলাইট ইমেজ অনুসৰি মূল পথটোৰ পৰা সোমাই আহি ৰঘুনাথ হিন্দী হাইস্কুলৰ সন্মুখেৰে গ'লে আপুনি পাব কৈলাশ মল্ল বৰুৱা লেন এই পথতে আছে জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহ কৈলাশ এতিয়া আপোনালোকে নিশ্চয় জানিব পাৰিছে যে মূল পথৰ পৰা জয়ন্ত মল্ল বৰুৱাৰ বাসগৃহলৈ প্ৰায় 2 কিলোমিটাৰৰ দূৰত্ব
কিন্তু মন্ত্রী জয়ন্ত মল্ল বৰুৱাই নিজৰ বাসগৃহলৈ দুই কিলোমিটাৰ অতিক্ৰম কৰাৰ কষ্ট কৰিব জানো সেইবাবেই বিলখন পুতি নিৰ্মাণ কৰা হৈছে পথ মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ ঘৰলৈ যোৱা পথ চমু কৰিবৰ বাবে এখন বিল পুতি পেলোৱাৰ দৰে হঠকাৰী কাম হাতত লৈছে অসম চৰকাৰে অথচ সেইখন চৰকাৰে বিলৰ পাৰত বসবাস কৰা দুখীয়া মধ্যবিত্ত লোকৰ ঘৰ ভাঙি চুৰমাৰ কৰিছে কিন্তু এই ক্ষেত্ৰত কি ব্যৱস্থা ল'ব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মাই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব মন্ত্রী জয়ন্ত মল্ল বৰুৱাই আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক।